নমস্কাৰ, আপুনি চাই আছে নিৰ্বাচন এক্সপ্ৰেছ। মই জয়ন্ত মাধৱ গোস্বামী। নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অসমলৈ আহি আছে দিল্লীৰ মুখ্যমন্ত্ৰী তথা আম আদমী পাৰ্টীৰ মুৰব্বী অৰবিন্দ কেজৰিৱাল। ডিব্ৰুগড়, গুৱাহাটী আৰু তেজপুৰত কেজৰিৱালৰ নিৰ্বাচনী জনসভা। আম আদমী পাৰ্টীৰ তিনি প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাবলৈ আহি আছে দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱাল। কেজৰিৱালক সংগ দিব পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মানেও। তিনিখনকৈ বৃহৎ জনসভাত অংশগ্ৰহণ কৰিব দিল্লী আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰীয়ে। আম আদমী পাৰ্টীয়ে গুৱাহাটী, ডিব্ৰুগড়ৰ লগতে শোণিতপুৰত দিছে দলীয় প্ৰাৰ্থী। গুৱাহাটীত আপৰ প্ৰাৰ্থী হৈছে ভৱেন চৌধুৰী। ডিব্ৰুগড়ত মনোজ ধানোৱাৰৰ হৈ প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী দুগৰাকীয়ে। তেজপুৰত শোণিতপুৰৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিনৰ হৈ প্ৰচাৰ চলাব দিল্লী আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰী। কংগ্ৰেছৰ ফালৰ পৰা, বিৰোধী ঐক্য মঞ্চৰ পৰা ফালৰি কাটি গৈছে, ওলাই গৈছে আম আদমী পাৰ্টী। আসনৰ বুজাবুজি তথা আলোচনা ব্যৰ্থ হোৱাৰ পাছতে আম আদমী পাৰ্টীয়ে নিজৰ স্থিতিত অটল থাকি অসমত তিনিটা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে আৰু সেই তিনিওগৰাকী প্ৰাৰ্থীৰ প্ৰচাৰ অভিযানত নামিব দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল, পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মান। সেইমৰ্মে অতি শীঘ্ৰেই গুৱাহাটী, ডিব্ৰুগড় আৰু তেজপুৰত প্ৰচাৰ অভিযান চলাব দুয়োগৰাকী মুখ্যমন্ত্ৰীয়ে। নিউজৰুমৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ। বিজু, এই মুহূৰ্তত আমি জনাইছোঁ খবৰ দৰ্শকসকলক যে বিৰোধী ঐক্য মঞ্চ এক প্ৰকাৰ থানবান হৈছে আৰু তাৰ পৰা ওলাই আহিছে আম আদমী পাৰ্টী। অসমৰ তিনিটা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে ইতিমধ্যেই আৰু এই তিনিওটা সমষ্টিতে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহিব অৰবিন্দ কেজৰিৱাল আৰু ভগৱন্ত সিং মান। হয়, বিৰোধী ঐক্য মঞ্চত কংগ্ৰেছৰ নেতৃত্বত যিটো ছয় সাত মাহ পূৰ্বে গঠন হৈছিল যে শাসকীয় বিজেপিক 18 সংখ্যক লোকসভা নিৰ্বাচনক পৰাভূত কৰাৰ বাবে তেওঁলোকে যুঁজা চলাইছিল, ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছিল। অসমৰ বিভিন্ন প্ৰান্তত আচলতে কংগ্ৰেছ নেতৃত্বাধীন বিৰোধী ঐক্য মঞ্চই বিভিন্ন সভা সমিতি আৰু আলোচনাত বহিছিল। পৰৱৰ্তী সময়ত যেতিয়াই নিৰ্বাচনৰ দিন ওচৰ চাপি আহি আছে তেতিয়ালৈকে দেখা গৈছে যে আসন কেন্দ্ৰিক সংঘাতৰ সূচনা হৈছে। আপে তিনিটা সমষ্টিত সকলো আলোচনা বিলোচনা কাৰ্য কৰি তেওঁলোকে তিনিটা সমষ্টিত প্ৰাৰ্থীৰ তালিকা ইতিমধ্যে ঘোষণা কৰিল। গুৱাহাটী, ডিব্ৰুগড় আৰু শোণিতপুৰ সমষ্টিৰ প্ৰাৰ্থীৰ তালিকা ইতিমধ্যে ঘোষণা কৰিল আৰু তাৰ পাছতো কংগ্ৰেছৰ সৈতে তেওঁলোকে আলোচনা চলাই থাকিল যে তেওঁলোকে এই সমষ্টিকেইটা তেওঁলোকক এৰি দিব লাগে আৰু বাকী সমষ্টিসমূহত কংগ্ৰেছ বা অন্যান্য বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থীসকলক তেওঁলোকে সমৰ্থন দিব আপৰ তৰফৰ পৰা। কিন্তু সৰ্বশেষত দেখা গৈছে যে কংগ্ৰেছে আপৰ এই দাবীক নৎসাত কৰিছে আৰু তাৰ ফলশ্ৰুতিতে নিজাববীয়াকৈ আপে তাত প্ৰাৰ্থী পক্ষেপ যিহেতু কৰিলে তাত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়িছে আৰু এই তিনিটা সমষ্টিত গুৱাহাটী, শোণিতপুৰ আৰু ডিব্ৰুগড় তাত তিনিটা সমষ্টিত আপৰ প্ৰাৰ্থী হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহিব আপৰ মুৰব্বী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু পাঞ্জাৱৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। ঠিক একেদৰে আন এটা বিৰোধী ঐক্য মঞ্চৰ দল হ'ল টি এম চিৰ তৰফৰ পৰাও কোৱা হৈছে যে 3-4টা সমষ্টি তেওঁলোকক এৰি দিব লাগে। কিন্তু কংগ্ৰেছে কোনো কাৰণতে তেওঁলোকক এটা সমষ্টিৰ বাদে বাকী সমষ্টিসমূহ এৰি দিবলৈ নাৰাজ বা অগ্ৰাহ্য তেওঁলোকে অস্বীকাৰ কৰি আছে। ফলশ্ৰুতিত টি এম চিও সেই বিৰোধী ঐক্য মঞ্চৰ পৰা আঁতৰি যোৱাৰ পক্ষত আছে। এনে প্ৰেক্ষাপটত দেখা গৈছে যে লোকসভা নিৰ্বাচন আম আদমী পাৰ্টী আৰু টি এম চিয়ে নহয়, বিজু কুমাৰ ডেকা। আৰু এটা ডাঙৰ খবৰ আমি জনাওঁ, ব্ৰেকিং নিউজ, যে ৰাজ্যত থানবান হৈছে বিৰোধী ঐক্য। তিনিওটা সমষ্টিত এইবাৰ প্ৰাৰ্থী ঘোষণা কৰিছে, তিনিটা সমষ্টিত প্ৰাৰ্থী ঘোষণা কৰিছে চি পি আই দলেও। যোৰহাট সমষ্টিত কনক গগৈক প্ৰাৰ্থিত্ব, কাজিৰঙাত পৰমানন্দ দাস আৰু লখিমপুৰত ধীৰেণ কছাৰীক প্ৰাৰ্থিত্ব ঘোষণা চি পি আই দলৰ। বিৰোধী ঐক্যৰ পৰা ওলাই আহি ইতিপূৰ্বে প্ৰাৰ্থী ঘোষণা কৰিছে আম আদমী পাৰ্টীয়ে। তৃণমূল কংগ্ৰেছেও বিৰোধী ঐক্যৰ পৰা যাওঁ যাওঁ অৱস্থা। বাওঁমৰ্চাৰ গুৰুত্বপূৰ্ণ দল চি পি আই বিৰোধী ঐক্যৰ পৰা ওলাই অহাৰ পিছত চি পি আই এমৰ ভূমিকা কি হ'ব সেয়া অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব। তিনিটা সমষ্টিত প্ৰাৰ্থী ঘোষণা কৰিছে চি পি আই দলে, লখিমপুৰত ধীৰেণ কছাৰী, কাজিৰঙাত পৰমানন্দ দাস আৰু যোৰহাটত কনক গগৈ। এতিয়া চি পি আই এমে কি সিদ্ধান্ত লয় তাৰ ওপৰত দৃষ্টি আছে আৰু আজি সন্ধিয়াৰ ভাগত কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ গুৰুত্বপূৰ্ণ বৈঠক আৰু সেই বৈঠকতে প্ৰাৰ্থীৰ তালিকা সন্দৰ্ভত কিছু সিদ্ধান্ত গ্ৰহণ কৰিব কংগ্ৰেছ হাইকমাণ্ডে। বিজু কুমাৰ ডেকা, ইতিমধ্যে আমি আম আদমী পাৰ্টীত তৃণমূল কংগ্ৰেছৰ কথা জনাইছোঁ কিন্তু শেহতীয়াকৈ চি পি আই দলেও নিজাববীয়াকৈ প্ৰাৰ্থী ঘোষণা কৰিছে। কি হ'ব চি পি আই এমৰ ভৱিষ্যত বা তেওঁলোকৰ সিদ্ধান্ত, যিহেতু বৰপেটাক লৈ তেওঁলোকৰ আলোচনা চলি আছে বৰপেটা সমষ্টিক লৈ।
হয় সিপিআই দলটো এটা হুকিয়া দল আৰু সিপিআইএম সেইটো এটা হুকিয়া দল সিপিআই তৰফৰ পৰা বিৰোধী ঐক্য মঞ্চ আছিল আৰু তেওঁলোকে আজিৰ দিনটোত তিনিটা সমষ্টিৰ উজনি অসমৰ তিনিটা সমষ্টিত তেওঁলোকৰ পাৰ্টী প্ৰক্ষেপ কৰিলে আৰু ৰাজহুৱাকৈ ঘোষণা কৰিলে এতিয়া কথা হ'ল সিপিআইএম এই দলটো এগৰাকী বিধায়ক আছে অসমত সেইগৰাকী সৰবুগৰ বিধায়ক হ'ল মনোৰঞ্জন তালুকদাৰ আৰু অসমত বিৰোধী ঐক্য মঞ্চত তেওঁলোকৰ এটা এই দলটো সিপিআইএম দলটো এটা গুৰুত্বপূৰ্ণ অংশীদাৰ দল আৰু সেই দলটোৰ সৈতে প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা আসনৰ বুজাবুজি হৈছে কিন্তু কেন্দ্ৰীয় নেতৃত্বৰ কেন্দ্ৰীয় লেভেলত নেশ্যনেল লেভেলত কংগ্ৰেছ হাইকমাণ্ড আৰু সিপিআইএমৰ কেন্দ্ৰীয় নেতৃত্বৰ কোনো বুজাবুজি এই মুহূৰ্তলৈকে হোৱা নাই ফলশ্ৰুতিত এই বৰপেটা লোকসভা সমষ্টিটোত সিপিআইএমক অসম কংগ্ৰেছে এৰি দিব বিচাৰিছে যদিও কেন্দ্ৰীয় নেতৃত্বত সেই সিদ্ধান্ত নোহোৱাৰ ফলশ্ৰুতিত প্ৰদেশ কংগ্ৰেছে আন এগৰাকী প্ৰাৰ্থী তাত সাজু কৰি ৰাখিছে যদি বুজাবুজি নহয় তেতিয়াহ'লে বৰপেটা সমষ্টিত কংগ্ৰেছে দ্বীপ বায়নক প্ৰক্ষেপ কৰিব বুলি আমাৰ হাতত খবৰ আহিছে আৰু ইতিমধ্যে যি তালিকা প্ৰস্তুত কৰা হৈছিল কংগ্ৰেছৰ তৰফৰ পৰা তাত মাত্ৰ কেৱল ডিব্ৰুগড় সমষ্টিটো অসম জাতীয় পৰিষদক এৰি দিয়া হৈছে লুইনজ্যোতি গগৈ তাত খেলিব বুলি কোৱা হৈ আছে আৰু বাকী চিপিআইএমৰ বৰপেটা সমষ্টিৰ ক্ষেত্ৰতো বিপৰীতে এগৰাকী প্ৰাৰ্থী তাত সাজু কৰি ৰাখিছে আৰু বাকী আন আন যিকেইটা সমষ্টি আছে সকলোতে ইতিমধ্যে চূড়ান্ত কৰা হৈছে বাকী মাত্ৰ আৰু দুটা সমষ্টিৰ কথা ৰাহুল গান্ধীয়ে সিদ্ধান্ত ল'ব সেইটো হ'ল নগাঁও আৰু যোৰহাট হয় এতিয়া নগাঁও যোৰহাটক লৈ টনা আজোৰা চলি আছে বিশেষকৈ নগাঁও সমষ্টিক লৈ শেহতীয়াকৈ প্ৰদ্যুৎ বৰদলৈয়ে কিছু আশা প্ৰকাশ কৰিছিল যে নগাঁৱত তেওঁকে প্ৰাৰ্থিত্ব দিয়া হ'ব আৰু যোৰহাটত গৌৰৱ গগৈক দিয়া হ'ব কিন্তু এতিয়া যেন অংক পুনৰ উলট পালট হোৱাৰ সম্ভাৱনা আহি পৰিছে যিহেতু কৰ্তৃত্ব ৰাহুল গান্ধীৰ ওপৰত কাৰণ ৰাহুল গান্ধীয়ে ভাৰতজোৰ ন্যায়যাত্ৰাৰ সময়তে প্ৰাৰ্থী চূড়ান্ত কৰি গৈছিল নগাঁও আৰু ধুবুৰী ধুবুৰীত সেইমৰ্মে ৰকিবুল হুছেইন চূড়ান্ত হৈছে আৰু নগাঁৱত গৌৰৱ গগৈকে দিব নেকি এতিয়া ৰাহুল গান্ধীয়ে যদি গৌৰৱ গগৈক দিয়ে তেতিয়াহ'লে আন এক সংঘাত কংগ্ৰেছৰ ভিতৰচৰাত উঠলি উঠিব ডেফিনেটলি ৰাহুল গান্ধীৰ তৰফৰ পৰা ৰাহুল গান্ধীৰ দুটা সমষ্টিত কৰ্তৃত্বপূৰ্ণ কৰ্তৃত্ব কংগ্ৰেছ হাইকমাণ্ডে দি থৈছে সেইটো হ'ল যে নগাঁও আৰু যোৰহাট তেওঁ ইতিমধ্যে কোৱা হৈছে যে নগাঁৱত প্ৰতিদ্বন্দ্বিতা কৰিবৰ কাৰণে সাজু হৈ আছিল আৰু মনস্থ কৰিছিল গৌৰৱ গগৈ লোকসভাত বিৰোধী উপদলপতি হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল আৰু সেইগৰাকীক গৌৰৱ গগৈক অসমৰ পৰা পুনৰ লোকসভাৰ মজিয়ালৈকে নিয়াৰ বাবে কংগ্ৰেছ হাইকমাণ্ড বদ্ধপৰিকৰ এনে সন্দিক্ষণত গৌৰৱ গগৈয়ে নিজে নগাঁও সমষ্টিটো বিচাৰিছে যদিও তেওঁৰ তাৰ বিপৰীতে নগাঁৱৰ ছিটিং এম পি প্ৰদ্যুৎ বৰদলৈ কোনো কাৰণত সেই সমষ্টিটো এৰিব বিচৰা নাই ফলত সংঘাত হৈছে আৰু এই তাৰ বাবেই কংগ্ৰেছ হাইকমাণ্ডে পূৰ্ণ কৰ্তৃত্ব ৰাহুল গান্ধীৰ হাতত অৰ্পণ কৰিছে ৰাহুল গান্ধীয়ে যিটো ডিচিশ্যন দিব বা সিদ্ধান্ত ল'ব সেই মৰ্মেই নগাঁৱত যদি তেওঁ প্ৰদ্যুৎ বৰদলৈ প্ৰক্ষেপ কৰে তেতিয়াহ'লে প্ৰদ্যুৎ বৰদলৈ তাত প্ৰতিদ্বন্দ্বিতা কৰিব যদি গৌৰৱ গগৈক দিয়ে তেতিয়াহ'লে গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা কৰিব নগাঁৱত গৌৰৱ গগৈক দিলে প্ৰদ্যুৎ বৰদলৈ খুব সম্ভৱতঃ যোৰহাটলৈকে ঠেলি পঠিওৱা হ'ব বিজু যি তিনিটা সমষ্টিত আম আদমি পাৰ্টীয়ে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে গুৱাহাটী শোণিতপুৰ আৰু ডিব্ৰুগড় এতিয়া ডিব্ৰুগড়ত যদি কংগ্ৰেছে এ জে পিৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈক সমৰ্থন কৰে তেতিয়াহ'লে কেনেকুৱা ধৰণৰ হ'ব খেলখন এই যুঁজখন ঠিক তেনেদৰে গুৱাহাটীত কংগ্ৰেছৰ মীৰা বৰঠাকুৰ থাকিব আম আদমি পাৰ্টীৰ ভৱেন চৌধুৰী থাকিব শোণিতপুৰতো কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু থাকিব আনহাতে ঋষিৰাজ কৌণ্ডিন্য থাকিব আম আদমি পাৰ্টীৰ গতিকে কেনেকুৱা ধৰণৰ হ'ব এই যুঁজখন কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে প্ৰবল আত্মবিশ্বাসেৰে কৈছে যে এঘাৰটা সমষ্টিত মাতেই নাই বিজেপিৰ জয় নিশ্চিত হয় এই যি মানে তেওঁলোকৰ কংগ্ৰেছৰ নেতৃত্বত যি ঐক্য মঞ্চ গঠন হৈছিল ষোল্লটা দলৰ সেইসমূহৰ বাকী টি এম চি ওলাই যোৱাৰ উপক্ৰম হৈছে আপৰ তৰফৰ পৰা ইতিমধ্যে প্ৰাৰ্থী ঘোষণা হ'ল তেওঁলোকে নিজে প্ৰতিদ্বন্দ্বিতা তিনিটা সমষ্টিত কৰিবই চি পি আই তেওঁলোকে তিনিটা সমষ্টিত আজিৰ দিনটোত প্ৰাৰ্থী ঘোষণা কৰিল তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব নিৰ্বাচনত অকলে খেলিব এই ক্ষেত্ৰত আৰু কংগ্ৰেছৰ সৈতে বুজাবুজি নাথাকিবগৈ বাকী কংগ্ৰেছৰ নেতৃত্বত যিকেইটা অৱশিষ্ট দল থাকিবগৈ সেইকেইটাৰ সৈতে বাকী চি পি আইমে যদি প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে তেতিয়াহ'লে তেওঁলোকে সুকীয়াকৈ তাত প্ৰতিদ্বন্দ্বিতা কৰিব তাত আৰু বুজাবুজি নাথাকিবগৈ মুঠতে নিৰ্বাচনৰ অধিসূচনা জাৰি হোৱাৰ পূৰ্বে কংগ্ৰেছ নেতৃত্বাধীন নেতৃত্বত যিটো বিৰোধী ঐক্য মঞ্চ গঠন হৈছিল সেইটো থানবান হোৱাৰ উপক্ৰম হৈছে আৰু বাকী যিকেইটা এই মুহূৰ্তলৈকে আছে অসম জাতীয় পৰিষদ সেইটো থাকিবগৈ নে নাই বা চি পি আই এম সেই দলটো থাকিব নে নাই এই মুহূৰ্ততে কৈ দিব পৰা অৱস্থাত নাই কাৰণ আসন কেন্দ্ৰিক ভাগ বতৰাক লৈ গোটেই বিৰোধী ঐক্য মঞ্চতে এতিয়া কোৱা কামোৰা
বিরোধীর খোয়া কামোড়া সমীকরণ অঙ্ক মিলি অহা নাই এতিয়া এই সমষ্টি সমূহক লৈ তার মাজতে কংগ্রেসে দহটা সমষ্টির প্রার্থী এক প্রকার সম্ভাব্য প্রার্থী তালিকা প্রস্তুত করেছে গতিকে অঙ্ক সমীকরণ মিলি অহা নাই কি সেই সিদ্ধান্তত উপনীত হয় তার বাবে অপেক্ষা করব লাগিব বিজু কুমার ডেকা আপনার ধন্যবাদ জ্ঞাপন করল এইখানে বিশ্লেষণ আগবহালে কারণ 7 মার্চের পরা 9 মার্চলে কংগ্রেসের কেন্দ্রীয় নির্বাচন কমিটির বৈঠক অব্যাহত আছে অনুষ্ঠিত হয়েছে আর সেই বৈঠকতে চূড়ান্ত হব প্রার্থী তালিকা 11 মার্চত চূড়ান্ত তালিকা প্রকাশ করার সম্ভাবনা কংগ্রেসে ইফালে কাইলৈ নাগরিকত্ব সংশোধনী আইনের বিরুদ্ধে প্রতিবাদ করব বিরোধী ঐক্যমঞ্চয় 9 মার্চের সলনি 8 মার্চত করব এই প্রতিবাদ কলিয়াবরতে প্রতিবাদ সাব্যস্ত করব বিরোধী ঐক্যমঞ্চয় লক্ষিমপুরত এই কথা ঘোষণা করলে বিরোধী ঐক্যমঞ্চয় জাতীয় সংগঠন এটা সঁহারি জানায় এই সিদ্ধান্ত প্রধানমন্ত্রী সাক্ষাৎ দিলে 8 মার্চতো প্রতিবাদ নকরে বিরোধী ঐক্যমঞ্চয় আজি দিল্লিলৈ নাযায় প্রদেশ কংগ্রেসের প্রতিনিধি আজি সিইসির বৈঠকত উপস্থিত না থাকে এপিসিসির প্রতিনিধি এপিসিসির প্রতিনিধি 9 মার্চের আবিলিহে রওনা হব দিল্লিলৈ ইতিমধ্যে আমি জানাইছিল যে আজি সন্ধ্যা এখন গুরুত্বপূর্ণ বৈঠক কংগ্রেসের নির্বাচনী কমিটির সংসদ কেন্দ্রীয় নির্বাচনী কমিটির এই বৈঠকত আজি এপিসিসির প্রতিনিধি উপস্থিত না থাকে সিইসির বৈঠকত উপস্থিত না থাকে এপিসিসির প্রতিনিধি এপিসিসির প্রতিনিধি 9 মার্চের আবিলিহে রওনা হব দিল্লিলৈ আর ইফালে হঠাৎ দিল্লিলৈ রওনা হয়েছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রীর সঙ্গে গেছে সাংসদ পবিত্র মার্ঘেরিটা সিএএসিএম তুলিরাম রংহাঙ্গু গেছে কার্বি আংলঙলৈ কার্বি আংলং স্বায়ত্তশাসিত পরিষদের মুখ্য কার্যবাহী তুলিরাম রংহাঙ্গু গেছে দিল্লিলৈ সন্ধিয়া পুনের গুয়াহাটিলৈ উভতি আহিব মুখ্যমন্ত্রী প্রধানমন্ত্রীর আগমনের প্রাক্ষণত মুখ্যমন্ত্রী দিল্লিলৈ রওনা তাৎপর্যপূর্ণ বিবেচিত হয়েছে অর্থাৎ দিল্লিলৈ রওনা হয়েছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা কাইলৈ অসমলৈ আহিব দুদিনীয়া ভ্রমণসূচীরে প্রধানমন্ত্রী মোদী কিন্তু হঠাৎ তেওঁ দিল্লিলৈ কিয় গল তাকে লৈ এই মুহূর্তে যথেষ্ট তাৎপর্য বহন করেছে বিষয়টোৱে মুখ্যমন্ত্রীর সঙ্গে গেছে সাংসদ পবিত্র মার্ঘেরিটা লগতে গেছে কার্বি আংলং স্বায়ত্তশাসিত পরিষদের মুখ্য কার্যবাহী তুলিরাম রংহাং সন্ধিয়া পুনের গুয়াহাটিলৈ উভতি আহিব মুখ্যমন্ত্রী নির্বাচনের আগে আগে দুদিনিয়া সূচীরে কাইলৈ অসমলৈ আহিব প্রধানমন্ত্রী মোদী কাইলৈ নিশা কাজিরঙাত কটাব প্রধানমন্ত্রী মোদীয়ে 9 মার্চত কাজিরঙাত দর্শন করব মোদীয়ে আর তার পিছতে অরুণাচললৈ রওনা হব মোদী অরুণাচলের পর উভতি আহি যোরহাটত লাচিতর প্রতিমূর্তির শুভ উদ্বোধন করব প্রধানমন্ত্রীগিয়ে যোরহাটর মেলেং মেটেলি খেলপথারত বিশাল জনসভাত অংশগ্রহণ করব মোদীয়ে প্রধানমন্ত্রীর কার্যসূচীর সকল সূচী সংবাদ মেলযোগে অবগত করলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় 8 তারিখে প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়া দুদিনিয়া ভ্রমণসূচী উপস্থিত হব অহাকালি 4 বজাত তেজপুর বিমানবন্দরত অবতরণ করব বিমানবন্দরের পুনে পুনে তেখেতে কাজিরঙার কহরাত উপস্থিত হব নিশা কাজিরঙাত তেখেতে কটাব আর সেই বিশেষ সন্ধিয়া তেখেতর কোনো অনুষ্ঠান রখা হওয়া নাই রাতিপুয়া 5:30 বজাতে তেখেতে কাজিরঙা অভয়ারণ্যলৈ যাব পুনের সিদিনাখন রাতিপুয়াই অরুণাচল প্রদেশলৈকে উভতি যাব কাজিরঙারপর আর অরুণাচল প্রদেশত দুটা অনুষ্ঠান দুখন রাজহুয়া সভা বা দুটা অনুষ্ঠানত উপস্থিত থাকার পিছত তেখেত পুনের দিনের বা বিয়লি 1:30 বজাত যোরহাটলৈ উভতি আহিব আর 1:30 বজারপর তেখেতে যোরহাটর হলুঙাপাড়াত আমি নির্মাণ করা হেলিপেডত অবতরণ করব আর লাচিত বরফুকনের প্রতিমূর্তি যাক আমি শৌর্যর প্রতিমূর্তি বলে নামাকরণ করেছো স্ট্যাচু অফ ভেলোর
বা সূর্যর প্রতিমূর্তি তাক তেখেতে শুভ উদ্বোধন করিব। বীরলাচিতর প্রতিমূর্তির উচ্চতা 84 ফুট, 41 ফুট জুড়ি আছে প্রতিমূর্তিটির ভরি দুখন। 214 কোটি টাকার ব্যয়ে নির্মাণ করা সমগ্র প্রকল্পর শুভ উদ্বোধন করব প্রধানমন্ত্রী মোদিয়ে। 9 মার্চত প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় লাচিত বরফুকনের যা স্ট্যাচু নির্মাণ করব সেই বা শুভ উদ্বোধন করব সেই স্ট্যাচুটোর হাইট হয়েছে 84 ফিট। বিশিষ্ট স্থাপত্যবিদ রাম সুতারে এই এই প্রতিমূর্তি নির্মাণ করেছে আর কেবাজনো অসমৰ গবেষকে প্রতিমূর্তিটুক প্রত্যায়িত করার পিছত ই হলুঙাপাৰত স্থাপন করা হয়েছে। 125 ফুট উচ্চতার এটা প্রতিমূর্তি বলে আমি তাক প্রত্যয়িত করব পাৰো। এই প্রতিমূর্তি নির্মাণের যেটো কার্যসূচী ইয়ার মাত্র প্রথম পর্যায়ের সামরণি পড়েছে। প্রতিমূর্তির শুভ উদ্বোধন হব, ইয়ার পরবর্তী সময়ত সেই প্রকল্পর ভিতরতে এটা আহোম সাম্রাজ্যের 600 বছরের একটা বুরঞ্জী সংরক্ষণ করার কারণে গ্যালেরি বা সংগ্রহালয় নির্মাণ করা হব। সেই প্রকল্পর স্থানতে 500 লোক বহিবপরা অডিটোরিয়াম হব আর দর্শনার্থীর বাবে বিভিন্ন প্রকারের সুবিধা থাকিব। সমস্ত প্রকল্পটির ব্যয় হব 214 কোটি টাকা আর তার ভিতর লাচিতর স্ট্যাচুটো অন্যতম। প্রধানমন্ত্রী ডাঙরিয়ায় লাচিতর স্ট্যাচু শুভ উদ্বোধন করার লগে লগে লাচিতর বীরত্বর গাথাক জনসাধারণের মাজলৈ লৈ যোৱাৰ বাবে নতুন প্রজন্মর মাজত উপস্থাপন করা স্থায়ী করার বাবে আমি লওয়া প্রচেষ্টায় আরো একটা নতুন রূপ পাব। আর 370 অনুচ্ছেদ প্রত্যাহার করার পিছত প্রথমবারের বাবে শ্রীনগরত মোদীর বিশাল জনসভা। এই জনসভাত অংশগ্রহণ করেছে মোদিয়ে। আগবাম পোনপটিয়া সম্প্রচার। हमारे अकेशिया सर पहले 400 रुपया केजी था, इस टाइम पे वो 800 रुपए 1000 रुपए तक पहुंच गया। नाजिम जी, आपसे बात करके बहुत अच्छा लगा। आपने जो पहल की उसमें बहुत स्पष्टता और साहस चाहिए और आपको स्टूडेंट लाइफ में इतना विजन आपका क्लियर होना ये अपने आप में बहुत बड़ी बात है। मैं आपके माता पिता को भी प्रणाम करता हूं जिन्होंने आपकी ऐसी परवरिश की और आपने हर चुनौतियों को चुनौती देते हुए डट करके सामना करते हुए आप प्रगति कर रहे हैं। आप देश के नौजवानों को दिशा दे रहे हैं, वरना वो इंतजार करके बैठता है मेरे पास कुछ नहीं है। आपने इंतजार नहीं किया, आपने छोटी सी शुरुआत की और आप आज देश की ताकत बन रहे हैं। मेरी तरफ से नाजिम आपको और आप जैसे युवाओं को मेरी तरफ से बहुत बहुत शुभकामनाएं। थैंक यू सर। सर एक गुजारिश है मेरी सर, एक बार सर मैंने 2023 में केवीआईसी के डिपार्टमेंट में सर मैंने वहां पे एक सेल्फी ली थी, सेल्फी विथ मोदी जी, मगर आज मुझे जी चाहता है कि सर उस सपने को भी मैं स्वीकार करूं, उसको भी पूरा कर सकूं। चलिए मैं कोशिश करता हूं, मैं एसपीजी के लोगों को बोलता हूं, बाद में आपको इस तरफ ले आएंगे, जरूर मैं आपके साथ सेल्फी लूंगा। शुक्रिया सर, थैंक यू सर, थैंक यू। बहुत बहुत शुक्रिया। अब और कौन है? अब हम और अब हमारी श्रीनगर जिला की एक एंटरप्राइजिंग लड़की से हम आपका तारुफ करा रहे हैं, जिनका नाम है एहतिसाम मजीद भट्ट। एहतिसाम ने अपनी 3 दोस्तों के साथ मिलकर बेकिंग के शोबे में बहुत कामयाबी पाई है। एहतिसाम मजीद भट्ट श्रीनगर से। आप वर्चुअली हैं सर? वर्चुअली हैं जी। हाँ, इसके एसीसी में मौजूद है सर। बताइए अपने बारे में, बताइए सर। आदाब।
सर मैं एहतिसाम मजीद रावलपुरा श्रीनगर से और मेरे साथ फरहीना बशीर बारामूला से, सईद राफिया कुपवारा से और सकीना नजीर बांडीपोरा से। आपके बहुत सर बड़ी हम टीम मिडिल है। सर अच्छा, अपने बारे में बताइए एहतिसाम जी, आपने इस व्यवसाय में कैसे कदम रखा और इसको कैसे बढ़ाया? जी सर, सर हम लोअर मिडिल क्लास फैमिली से बिलोंग करते हैं। सर हम बचपन से ही बहुत पैशनेट थे बेकरी को लेके। जो ही हमारा एडमिशन फूड टेक्नोलॉजी स्किल डेवलपमेंट में हुआ तो हमें ये लगा कि हमारे इस पैशन को एक दिशा मिली है। हमारा बेकरी को लेके एक आइडिया था, एज अ फूड टेक्नोलॉजिस्ट हम बेकरी में कुछ नए इन्वेंशंस करना चाहते थे ताकि लोग इजीली कंज्यूम कर सके, चाहे कोई डायबिटिक पेशेंट हो, कोई हेल्थ कॉन्शियस हो या फिर कोई नॉर्मल पर्सन। अब इस आइडिया को एग्जीक्यूट करने के लिए हमें सपोर्ट चाहिए था। फिर गवर्नमेंट पॉलिटेक्निक फॉर वुमेन स्किल डेवलपमेंट ने हमें इंक्यूबेशन सेंटर दिया जहां हमने 6 महीने तक काम किया। इस इंक्यूबेशन में हमें पैशन, सपोर्ट और मार्केटिंग स्किल्स मिले और कॉन्फिडेंस मिला आगे जाने का। जो ही हमारा चुनौती चुनौतियां आई होगी, उन चुनौतियों को कैसे सामना किया आपने? सर हमने इंक्यूबेशन के बाद अपना मैन्युफैक्चरिंग यूनिट स्टार्ट करने का सोच लिया, लेकिन हमने कुछ एक्सपर्ट से राय ली जिनसे हमें ये मालूम हुआ कि ये एनओसीज पेपर वर्क हमारे लिए बहुत हैक्टिक और टाइम कंज्यूमिंग रहेगा। सरकार की तरफ से क्या क्या मदद मिली आपको, सरकार को कैसे मदद प्राप्त की आपने? सर 2019 के बाद जो गवर्नमेंट ने डिजिटल सेवाएं सिंगल विंडो सिस्टम बनाया उससे हमारी सारी एनओसीज पेपर वर्क हमें घर बैठे ही ऑनलाइन ही कंप्लीट हो गई। सर हम 4 लड़कियां घर में खाली बेटियां ही है, भाई हमारे कोई नहीं है, तो हम ऑफिसेज में जाके दर दर की ठोकरें खाने से बच गए और ऑनलाइन ही घर बैठे ही वो सारी सेवाएं हमें प्राप्त हो गई। सर अभी बेक ओ क्लॉक के नाम से बागात में हमारा मैन्युफैक्चरिंग यूनिट चल रहा है और लगभग 2 लाख की मंथली सेल हो जाती है। सर 12 अक्टूबर इसमें 2023 आपको जी सर, क्योंकि क्वालिटी बहुत मैटर करता है तो आप क्वालिटी को मेंटेन करने के लिए भी तो कुछ स्पेशल प्रयास करते होंगे। जी सर, सर हम मैन्युफैक्चरिंग यूनिट और हम ऑर्डर बेसिस पे बनाते हैं, जितना हमारा वहां से ऑर्डर बनता आता है और उसी हिसाब से हम फ्रेश बेकरी ही बनाते हैं। और सर हमारा फूड टेक्नोलॉजी के हिसाब से हमने ये प्रयास लिया है कि हम क्वालिटी पे कोई कॉम्प्रोमाइज नहीं करेंगे। तभी 1 साल में ही हमारी मार्केटिंग इतनी बढ़ गई है कि आज लगभग मंथली हम 2 लाख कमाते हैं। एहतिसाम जी, ये स्टार्टअप की तरफ आज पूरी दुनिया का झुकाव है, टीयर 2 टीयर 3 सिटी में भी स्टार्ट हुआ, आप उसी फील्ड को प्रतिनिधित्व करती है। इसके विषय में सरकार की जो योजना है उन